Hello everyone, মোৰ প্ৰথমটো মিনি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু মই ভাবিলো এটা মিনি ভ্লগ দি চাও কেতিয়াও দিয়া নাই আজি ফার্স্ট দিছো মই এখন বুৰঞ্জীমূলক বৰ সুন্দৰ নাটক চাইছিলো যাৰ নাম হৈছে ছত্ৰভংগ গতিকে তাৰ কিছু কিছু অংশ আপোনালোকলৈ আগবঢ়ালো শেষলৈকে চাব আৰু কেনেকুৱা পালে মিনি ভ্লগটো জনাব এয়া চাই লওঁ বলক নাটখনি বৰ সুন্দৰ আছিল কিন্তু মই গোটেইখন আপোনালোকক দেখুৱাব নোৱাৰিলোঁ তেওঁলোকৰ অভিনয় বহুত সুন্দৰ বহুত ভাল লাগিল সেইকাৰণে মই ভাবিলোঁ কিছু কিছু অংশ সৰু সৰু এটা এটা অংশ আপোনালোকলৈ আগবঢ়াইছোঁ গতিকে অলপ উপভোগ কৰক মোৰ আজি এই মিনি ভ্লগটো কেনেকুৱা পালে জনাব যদি ভাল পাইছে তেন্তে প্লিজ এটা লাইক কৰিব আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব তেতিয়া নটিফিকেশ্যনবোৰ পাই থাকিব তেন্তে আজিলৈ আহোঁ